হৈছে, ইটা বলে ব্যৱহাৰ কৰা নাই, খালি দালি কণী এনেকুৱা বস্তু দি বনোৱা হৈছে এই ৰংঘৰটো। মানে আপোনাৰ এইটো ওখ আছে, সেইটো অলপ চাপ, সেইটো অলপ চাপ এনেকুৱা মানে। অ' আচ্ছা আচ্ছা আচ্ছা। হে গাইজ, ৱেলকাম টু মাই ইউটিউব চেনেল মিষ্টাৰ ছানি ব্লগছ। তো গাইজ, মই আজি গৈ আছোঁ শিৱসাগৰ। এতিয়া চব ফুল প্ৰিপেৰেশ্যন হৈ গ'লোঁ বৰ্তমান আৰু সোনকালে উঠিলোঁ। এতিয়া ৰাতিপুৱা প্ৰায় আপোনাৰ বাজিছে 5:30 বাজিছে। তো ৰাতিপুৱাই চব পোহৰ হৈ গৈছে। এতিয়া গাড়ী ল'ম আৰু ফুৰিব যাম। তো মোৰ লগত ফ্ৰেণ্ড দুজনমান যাব। তো সকলোখিনি প্ৰিপেৰেশ্যন হৈ গ'ল, আপোনালোকে ভিডিঅ'টো চাই থাকক। তো ফ্ৰেণ্ডছ, এতিয়া গাড়ী ষ্টাৰ্ট দিম। আজি বাইক লৈ নাযাওঁ, গাড়ী লৈ যাম। তো গাড়ী এয়া চাওক, গাড়ী ষ্টাৰ্ট কৰিম, এতিয়া কল ষ্টাৰ্ট কৰিম। তো আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক। ধুনীয়া ধুনীয়া ব্লগ আহি আছে, নতুন নতুন ব্লগ 500টামান ব্লগ আহি আছে, আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকক। মই এতিয়া বৰ্তমান গৈ আছোঁ, ড্ৰাইভ কৰি আছোঁ। আজি গৈ আছোঁ শিৱসাগৰ, আপোনালোকক সকলোখিনি দেখাম। শিৱসাগৰ ৰংঘৰ, কাৰেংঘৰ, তলাতল ঘৰ সকলোখিনি এ টু জেড দেখাম। দুদিন থকাকৈ গৈ আছোঁ। গাইজ, পুৰা ফগ দেখিছে আপোনালোকে ৰাতিপুৱা। এতিয়া বৰ্তমান 6:30 বাজিছে, আপোনালোকে চাওক ঘড়ীত, মই দেখাই দিছোঁ 6:42 হৈছে। কিমান কুঁৱলী আপোনালোকে চাওক, দেখিছে ৰাস্তা একো নেদেখিয়ে, বহুত কুঁৱলী পৰিছে আমাৰ ইয়াতে। তো বৰ্তমান ঘৰৰ পৰা ওলাইছোঁহে, বেছি সময় হোৱাই নাই। তো পুৰা কুঁৱলী পৰিছে, ফাইনেলি আমি পালোহি ৰূপহী। তো নমস্কাৰ, লগ পালোঁ। জাকাৰিয়া গাইড বহি আছে, মই ড্ৰাইভ কৰি আছো। তো এয়া এয়াৰ লগতে আছে আফজালুৰ ভাই, যাত্ৰা আৰম্ভ কৰি আছো। এয়া চাওক কাজিৰঙা, এয়া কাজিৰঙা সোমাইছো আৰু। তো আপোনালোকক মেইন ভিউ পইণ্টটো দেখাম, কাজিৰঙা মেইন ভিউ পইণ্টটো। তো ফ্ৰেণ্ডছ, ফাইনেলি আমি কাজিৰঙা এটা ভিউ পইণ্ট পাইছোঁহি। এয়া আমি এইটো দি এতিয়া বৰ্তমান চাই আছোঁ, এইপিনে চাব পাৰি। তো এয়া পিনে চাম, আপোনালোকে চাওক। তো ফ্ৰেণ্ডছ, ফাইনেলি আমি পালোহি কাজিৰঙা মেইন গেটটো। ইয়াৰ পৰা জীপ চাফাৰী সকলোখিনি কৰিব পাৰি, আপোনালোকে চাওক। মেইন গেট হৈছে, ইয়াতে লিখা আছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। তো কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান ফাইনেলি পালোহি। আফজালো আছে, কেনেকুৱা লাগিছে? ভালেই লাগিছে কাজিৰঙা। জীপ চাফাৰী কৰিবা নেকি? এতিয়া নহয়, এতিয়া শিৱসাগৰ যাম। তো ফ্ৰেণ্ডছ, ফাইনেলি আমি বুঢ়ীমাই মন্দিৰ বুলি কয়। তো ইয়াত দেখিছে আপোনালোকে, এয়া হৈছে বুঢ়ীমাই মন্দিৰ। ইয়াত যদি আপোনালোকে আহে চাকি এগুচি দিয়ে, তেনেহ'লে মনৰ কামনা পূৰণ হয় বুলি কয়। তো আপোনালোকে আহিলে ইয়াতে চাকি এগুচি দিব পাৰিব। তো এয়া হৈছে কাজিৰঙা। ইয়াতে আপোনালোকে যদি আহে তেনেহ'লে গাড়ী লৈ যদি আহে, লাহে লাহে আহিব আপোনালোকে। 40-20 এনেকৈ চাইনবোৰ্ডত মৰা হৈ থাকে, আপোনালোকে সেই লিমিট স্পীডত আহিব। বেছি যদি আপোনালোকে স্পীড দি আহে তেনেহ'লে ফাইন ভৰিব লাগিব। তো মই এতিয়া বৰ্তমান আহি আছোঁ 40-ত, কাজিৰঙাত আহিলে আপোনালোকে 40 বা 20 আহিব, এই স্পীড লিমিটৰ মতে আহিব লাগিব। দেখিছে আপোনালোকে, যদি আপোনালোকে 40-ত আহে তেনেহ'লে ডাইৰেক্ট ফাইন কাটি দিব। এনেদৰে আপোনালোকে কাজিৰঙাখন পাৰ কৰিব লাগিব। যদি আপোনালোকে স্পীড লিমিট বেছি দিয়ে তেনেহ'লে ফাইন ভৰিব লাগিব 5,000 টকা। তো ফ্ৰেণ্ডছ, ফাইনেলি আমি পালোহি যোৰহাট। বৰ্তমান যোৰহাট মেইন টাউনত সোমাইছোহি। বৰ্তমান বহুত সময় লাগিছে আহোঁতে, বহুত দূৰ হয় আমাৰ নগাঁৱৰ পৰা। তো এয়া ভাই মোৰ লগত 1 ঘণ্টা লাগিব শিৱগড়। তো 1 ঘণ্টা লাগিব। তো কেনেকুৱা লাগিছে আহি? ভালেই লাগিছে, বৰিং লাগিছে অলপ। বৰিং লাগিছে ন? ৰাস্তাটো বহুত বেয়া আছিলে, এতিয়া যোৰহাটৰ ৰাস্তাটো বৰ্তমান ভালেই। তো এয়া আমি গাড়ী পাৰ্কিং কৰি দিছোঁ, এতিয়া ইয়াতে কিবা এটা খাম, খাই পেলাই আমি আকৌ যাত্ৰা শুৰু কৰিম আৰু ন, নেকি? 1 ঘণ্টা লাগিব আৰু। আচ্ছা, আৰু 1 ঘণ্টা লাগিব। ইয়াৰ পৰা 1 ঘণ্টা আছে শিৱসাগৰ ৰাস্তা। ৰাস্তাটো বৰ্তমান ভালেই, এতিয়া বাইপাছ পাইছোঁ ন অলপ, বাইপাছৰ নিচিনা এটা ৰাস্তা পাইছোঁ। তাৰপিছতে এতিয়া আমি যাত্ৰাটো শুৰু কৰি দিওঁ নেকি? তো ফ্ৰেণ্ডছ, ফাইনেলি পাই গ'লোহি আমি শিৱসাগৰ মেইন টাউন। তো চাওক মেইন টাউনত এণ্ট্ৰি কৰিম আৰু এতিয়া। তো ফ্ৰেণ্ডছ, ফাইনেলি আমি পালোহি শিৱসাগৰ। এতিয়া আমি বৰ্তমান হোটেল ৰুম বিচাৰিছোঁ,
তো এদিনও অহা নাই, আজি আহিছো বহুদিনৰ মানে। তো ফ্ৰেণ্ডছ, ফাইনেলি আমি শিৱসাগৰ পালোহি। এতিয়া বৰ্তমান শিৱসাগৰৰ মেইন টাউনত আছো। তো ফ্ৰেণ্ডছ, মানে কি ভাল হোটেল বিচাৰি পোৱা নাই যিহেতু আজিলৈকে এদিন অহা নাই, তো বিচাৰি আছো তাকে হোটেল। এতিয়া হোটেল বিচাৰি ঘূৰি ফুৰিছো আৰু শিৱসাগৰত আজি মানে অলপ বতৰটো বেয়া হৈ আছে, পুৰা ঠাণ্ডা পৰিছে শিৱসাগৰত, তামাম ঠাণ্ডা পৰিছে। বৰ্তমান এতিয়া শিৱসাগৰৰ মেইন টাউনত আছো, তাকে এতিয়া গৈ আছো, আপোনালোকক সকলোখিনি দেখাম। কাইলৈৰ পৰা আপোনালোকে ধুনীয়া ধুনীয়া ব্লগছ পাব, সকলোখিনি আপোনালোকে চাই থাকিব। এতিয়া বৰ্তমান আমি আছো শিৱসাগৰৰ মেইন টাউনত। তো গাইজ, ফাইনেলি আমি ৰুম পালোহি, ৰুমত এতিয়া থাকিম। তো এইটো হৈছে ৰুম, ইয়াতে এতিয়া থাকিম আৰু বৰ্তমান। আৰু যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব।